সেই মানে কিন্তু এতিয়া পানবজারে যে ঘটনা আছে চুকি এতিয়া লোক ক্লুলেস আসলে কোনো গম পোয়া নাই কি হয়েছিল কোনে দলিয়াইছিল তো এতিয়া আমি যেতিয়া আগবাড়িছ ইমান কার্ডর ধরছ তেতিয়া হেতু নিশ্চয় আমি কইব পারিম কি হেতিও হেতুও কেস কেনে হয়েছিল এটু আমি সলভ করব স্যার বিজয় অসমনে আগৰ পৰা এটা অপরাধী আছে বিজয় অসম 2000 যেনে কো আপনা কইলু 13 মে আলফা জয় পৰিছে মায়ানমার ট্রেন্ড আছে আর এতিয়া এটু ঘটনা আগরে তিনিবার জেল গৈছে নেকি আগত তুই মেরি জেল গৈছিস দুবার গেছ এতিয়া লৈ যে আমার লগত সাকসেস জি প্রভু প্রাণবাই তো ইয়াত স্লিপার সেল দিছনা আসলে আর তার জেনে কো তার আগত পড়া তার লগত কানেকশন আছে বিজয় অকম লগত চাহে কোনো কার্ড লগত প্রাণবাই রাজগুরু একটা এনে কো বস্তু আছে যার আলফারসিস নেতৃত্ব লগত রিলেশন আছে তো জি এনে কো নেতৃত্ব আছে গুটে লগত তার রিলেশন আছে আর তারে লগত আহি থাকি সে 8 তারিখ পড়া দেখতার আপনা লোকে চাইছে কি যে ডাউনটাউন হসপিটালত ইলাজ করাবো কারণে লই গৈছে দেখতার ঘরত রাখিছে তো ইয়াতকে বেশি আর রিলেশন প্রুভ করার কি বেশি বস্তু বিজয় অসম আহিছে বিজয় অসমৰ লগত এই কুটাঘাত কৰিব মানে অকল বিজয় অসম আহিছে নে তাৰ লগত এনেকে আপোনালোকে ক্লু কিবা পাইছে নেকি ধৰক কেনেবা আপোনাক কৈ আছো কি এতিয়া যে 6টা আমি মানুহ ধৰিছো হেতিও জড়িত আছে জড়িত আছে এইটো গ্ৰেনেড কেছত গ্ৰেনেড যি থ্ৰ' হৈছে এইটো কেছত এতিয়া আৰু কোনো এনেকুৱা ক্লু আমাক নাই আৰু যি আমাৰ ক্লু আছে এইটো চাহি আছে ইনভেষ্টিগেশ্যন চাহি আছে যি আমাক ইণ্ট্ৰগেশ্যন কৈ আছে সেইটো গোটেই কথা আপোনাক মই কৈ নোৱাৰোঁ লেকিন আমি গোটেই যিমান কথা কৈ আছে এইটো আমি গোটেই কৰি আছোঁ তাৰ এনালাইচিচ কৰি আছোঁ মই সেইটো কৰিব নোৱাৰোঁ লেকিন সেইটো আমি চব এলাৰ্ট আছোঁ কোনো কুঠাৰাঘাত চলিব কাৰণে চাহে কোনো কুঠাৰাঘাতকে উদ্ভেদ কৰিব কাৰণে আমি গোটেই আসাম পুলিচ যেনেকৈ আপোনালোকে চাইছে কি যে যি যি হিচাপত আসাম পুলিচ চাহে উগ্ৰতাৰা মন্দিৰ মূৰ্তিটো যি ৰিকভাৰী হৈছে তাত যেনেকুৱা গোটেই আসাম পুলিচ এটা টীম নিচিনা কাম কৰিছে আৰু চাহে সেইটো কেছ যে হৈছে গ্ৰেনেড বিস্ফোৰণ ইয়াত যেনেকুৱা আসাম পুলিচৰ 5টা 6টা ডিষ্ট্ৰিক্ট চবে মিলি যেনেকুৱা এক নিচিনা কাম কৰিছে তেতিয়া সেইটো সম্ভৱ হৈছে যে আমাৰ তো এনেকুৱা আমি গোটেই ৰেডি আছোঁ প্ৰিপেয়াৰ আছোঁ কোনো এনেকুৱা এভেঞ্চুৱেলিটি ফেচ কৰিব পাৰে থেংক ইউ ভেৰি বিজয় অসমকে আনা হৈছে আজি আনা হৈছে তাৰ ইণ্টাৰভিউচন চলি আছে আজি তাক কোৰ্টত লৈ গৈ পেছি কৰিব লাগিব তাৰপিছত তাক ৰিমাণ্ডত আমি দিম তাৰপিছত আকৌ সঘনকৈ ইণ্টাৰভিউচন চলিব এতিয়ালৈ যে আমি ইণ্টাৰভিউচন কৰিছোঁ যিমান আমাৰ ইনফৰ্মেশ্যন আছিলে এইটো গোটেই সঠিক আছে বিজয় অসম যে আছে সেইটো চিন্ময় যে আছিলে যি গাড়ী চলাই চিন্ময় লকৰ যি আছিলে যেতিয়া ঘটনা হৈছিলে তেতিয়া সেইটো মটৰচাইকেল চলাইছিল যি মটৰচাইকেল চিজো কৰা হৈছে আৰু সি পিছফালে বহিছিলে গ্ৰেনেড দলিয়াইছিল তাৰ পিছত গৈ আগত য'ত জাহানবী আছিলে তাৰ লগত গৈছে তেতিয়া জাহানবী স্কুটি উঠিছে আৰু জাহানবী ঘৰত গৈছে সেইটো এতিয়ালৈ আমি গম পাইছোঁ আৰু ইণ্টাৰগ্ৰেশ্যন চলি আছে তাৰ লগত বহুত নথি পত্ৰ কাগজ পত্ৰ পাইছে মোবাইল পাইছোঁ আমি গোটেই ষ্টাডি কৰি আছোঁ আৰু ইয়াৰ যে ডাঙৰ যে গোটেই এইটো হ'ব গোটেই অসমৰ যিবিলাকৰ যে ক্ৰিয়াকলাপ হ'ব এইটো আমি গম পাওঁ আৰু সেইটো বিজয় অসম যে আছে সেইটো ম্যানমাৰ ট্ৰেণ্ড আছে ম্যানমাৰত সি 2013 পৰা আছিলে আৰু এতিয়াই সি 8 তাৰিখত সি গুৱাহাটীত আহিছিল এইটো উদ্দেশ্য লৈ এইটো ঘটনা কৰা উদ্দেশ্য লৈ নাই সেইবিলাকতো প্লেনিং আছিলে যদি আমি ধৰিলে হেঁতেন তেতিয়া আৰু কিবা বেলেগ জেগা বেলেগ কিবা ঘটনা কৰিলে হেঁতেন সেইবিলাক প্লেনিং কৰি আছিলে লেকিন তেতিয়া আমি যে ধৰিলোঁ তাৰপিছত সেইবিলাক চিনিবি লৈ গ'ল গোট ইয়াৰ ভাঙি গ'ল ইয়াত এৰেষ্ট হৈ গ'ল জাহানবী ৰাজগুৰু তেখেতৰ পলাই গ'ল তো সেইকাৰণে যি প্লানিং আছিলে সেইটো হোৱা নাই লেকিন এতিয়া আমি ওলাবৰ চেষ্টা কৰি আছোঁ কি কি সেইবিলাকৰ প্লানিং আছিলে আৰু কি প্লানিং সেইবিলাক ওপৰত পৰা কি নিৰ্দেশ পাইছিলে কৰিবৰ কাৰণে আৰু কি এতিয়ালৈ নিৰ্দেশ আছে যি
সেই ঘটাবৰ কাৰণে প্ৰচেষ্টা চলাইছে। স্যার এতিয়ালৈকে এতিয়া আমি পাইছোঁ, এতিয়া ষ্টাডি হ'ব, এইটো গোটেই ষ্টাডি কৰা যাব, আৰু এতিয়া ষ্টাডি কৰাৰ পিছতো যদি মই যাক কিবা তাত যদি কিবা পাওঁ তে একশ্যন যেতিয়া কৰি দিম, যেতিয়া সেইটো তেনেকুৱা মানুহ আমি পাই যাম, তেতিয়া আপোনাবিলাকে নিশ্চয় ধেমাজি বহু যুৱক ভৰ্তি কৰাইছিলে নেকি ৰিচেণ্টলি, সেইটো আমি তথ্যবিলাক পাই আছোঁ, কিছুমানটো ভৰ্তি কৰাইছিলে, লেকিন এইটো পিছত আমি যেতিয়া গোটেই ভালকৈ ইণ্টাৰভিউচন কৰিম তেতিয়া আমি তদন্তত আমি ওলাব পাৰিম। বিজয়ক মানে এৰেষ্ট কৰাৰ পিছত এতিয়া ধৰক মহানগৰীত বেলেগ কোনোবা কেডাৰৰ কিবা আৰু উদ্বোধন কৰিব পাৰিম, এইটো গোটেই বস্তু ওলাব। এতিয়া যি কেডাৰ আছিলে সেইকেইটাবিলাককে আমি এৰেষ্ট কৰিছোঁ, যি আমাৰ জানকাৰী তাত আছিলে, যি আমাৰ ইনফৰমেশ্যন আছিলে। এতিয়া লাহে লাহে আৰু যেনেকুৱা ওলাব, এতিয়া পাঁচ দিন ছয় দিন হৈছে, সাত দিন, এতিয়া আৰু লাহে লাহে ওলাব, লাহে লাহে আমি যিমান গম পাম তিমান মানুহকে ধৰিম। নাই, সেইটো যে জু ৰোড কেছ আছিলে তাত ইমানে মানুহ জড়িত আছিলে, ইমানে মানুহ জড়িত আছিলে, সেইটো লাষ্ট ইয়াৰ যে কেছ হৈছিলে এইটোও আমি আমাৰ আমাৰ ধ্যানত আছে, ধ্যানত আছে কি সেইটো আমি কেনেকে কোনে কৰিছিলে কি কৰিছিলে। এতিয়া আমি বেছি কথা নকওঁ, এতিয়া আমাৰ এতিয়া এইটো কথা মই নকওঁ, এতিয়া যেতিয়া আমাৰ সিদ্ধ হৈ যাব, যেতিয়া আমি কৰিব পাৰিম তেতিয়া আমি এইটো বস্তু কৰিম। কিন্তু জুৰত বিস্ফোৰণত এই ছজনে অকল, হ্যাঁ, সেইটো জুই ৰোড বিস্ফোৰণত সেইটোৱে আছিলে, আৰু বিজয় অসম যে আছিলে সি গ্ৰেনেড দলিয়াইছিলে, আৰু ৰাজগুৰু জাহানবী যিমান আমি ধৰিছোঁ সি চব জড়িত আছিলে, সেইটো এইটো গ্ৰেনেড প্লেনিং প্লানিং আলফা অৰ্গেনাইজেশ্যন আছে, তে কিবা কিবি প্লানিংটো কৰিয়ে থাকিব, আমিও আছোঁ ইয়াত তাৰ প্লানিংকে কাউণ্টাৰ কৰিবৰ কাৰণে। আৰু এতিয়া আমি যি মানুহ যি নথি পত্ৰ যিমান পাইছোঁ তাত ইণ্টাৰভিউচন কৰি আৰু গম পাম কি কি আছে। ছাৰ আপোনালোকে কিমান দিনৰ ৰিমাণ্ডত বিচাৰি ল'ব বিচাৰিব কিমান দিনৰ? আমিতো বিচাৰোঁ যিমান দিন দিয়ে, আমি যে ফুল আছে চৌধ পোন্ধৰ দিন আমি বিচাৰোঁ। এতিয়ালৈকে যি আমি পাইছোঁ কি 2008-09 তেখেতৰ কেছত জড়িত আছিলে, এটা ভেহিকল থেফ্ট হৈছিলে বা চিষ্টা থানাত তাত জড়িত আছিলে, তাত এৰেষ্ট হৈছিলে ভেহিকল থেফ্ট, আৰু এটা যি আপোনাৰ যে ৰংপ তাৰ যে মাৰ্ডাৰ যে আছিলে 2011 তাত এৰেষ্ট হৈছিলে, এক চাল জেলত থাকিছিলে, তাৰ পিছতে ইয়াৰ পৰা যেতিয়া ওলাইছে তেতিয়া তেখেতৰ অলফা জইন কৰিছে, আৰু 13 পৰা তেখেতৰ ম্যানমাৰত আছিলে। ই এটা ট্ৰেণ্ড কাৰ্ডৰ হয়। গুৱাহাটীলৈ প্ৰায় আহি আছিল নেকি? নাই, গুৱাহাটীলৈ এতিয়ালৈ যে আমি গম পাইছোঁ 13 পিছত, এতিয়ালৈ যে আমি গম পাইছোঁ 13 পিছত এনেকুৱা আহাৰ এতিয়ালৈ তাৰ ইণ্টাৰভিউচনত আমি বেছি গম পোৱা নাই, খালি যোৱা 8 তাৰিখত আহিছিলে এইটো গম পাইছোঁ। আচ্ছা, আপনি 5 বছর 5 বছর